8 বছৰৰ বিৰতি আৰু তাৰ পাছতে পুনৰ বৰ ভূঁইকপ নেপালৰ খবৰ এয়া ইতিমধ্যে বৰ ভূঁইকপৰ সকলো বাৰ্তা আপোনালোকে আমাৰ জৰিয়তে লাভ কৰিছে এই বৰ ভূঁইকপতে নিহতৰ সংখ্যা বৰ্তমানলৈকে 140 লৈ বৃদ্ধি পাইছে কিন্তু পৰৱৰ্তী সময়ত নিহতৰ সংখ্যা আৰু অধিক বৃদ্ধি পাব একে আহাৰতে পুনপতিয়াকৈ সংখ্যাটো এই মুহূৰ্তত কব পৰা অৱস্থাত নাই প্ৰতি মুহূৰ্ততেই নিহতৰ সংখ্যা বৃদ্ধি পাই গৈ আছে দুৰ্ভাগ্যজনক ঘটনা আজিৰ পৰা 8 বছৰ পূৰ্বেও নেপালত বৰ ভূঁইকপ হৈছিল তেতিয়াও হাজাৰ হাজাৰ লোকৰ মৃত্যু হৈছিল আৰু এবাৰ এই বৰ ভূঁইকপে আকৌ এবাৰ কঁপনি সৃষ্টি কৰিছে উদ্ধাৰ অভিযান পূৰ্ণগতিত চলি আছে কিন্তু এতিয়াও বহু লোকক উদ্ধাৰ কৰিব পৰা যোৱা নাই ভূকম্পনত বিধ্বস্ত হৈ পৰিল নেপাল থানবান হৈ পৰিল অট্টালিকাবোৰ যেহেতু এখন পাহাৰীয়া দেশ নেপাল আৰু তাত অট্টালিকাবোৰ নিৰ্মাণ কৰোঁতে ভূমিকম্প প্ৰতিৰোধী যিখিনি ব্যৱস্থা ল'ব লাগে সেইখিনি ল'ব পৰা নাযায় কাৰণ পাহাৰৰ তলত শিল আছে সেই শিলৰ বাবে যি ভূমিকম্প প্ৰতিৰোধী ব্যৱস্থা আছে বিশেষকৈ অট্টালিকাবোৰ নিৰ্মাণ কৰাৰ সময়ত তললৈ বা তললৈকে যিখিনি খনন প্ৰক্ৰিয়া চলাই অট্টালিকা নিৰ্মাণ কৰিব লাগে সেইখিনি কৰা নহয় সেয়েহে 2015 চনৰ ভূমিকম্পৰ সময়তো তেনেধৰণৰ এক অৱস্থা দেখিবলৈ পাইছিলোঁ সেই অট্টালিকাবোৰ থানবান হৈ পৰিছিল তাজপাতৰ দৰে খহি পৰিছিল আৰু তাৰ ফলত মৃতকৰ সংখ্যা বৃদ্ধি পাইছিল এইবাৰো একেই হৈছে এতিয়াও বহু থুনুকা অট্টালিকা তাত আছে সেইবোৰ অট্টালিকা খহি পৰাৰ ফলত এনেধৰণে মৃতকৰ সংখ্যা এতিয়া প্ৰতিপল বৃদ্ধি পাই গৈ আছে এইখিনি সময়ছোৱাত সাধাৰণতে ভাৰতীয় বহু লোকে নেপালত গৈ বাহৰ পাতে গৈ চকুৰ অস্ত্ৰোপচাৰ বা আন আন কিছু কামৰ বাবে নেপাললৈ যায় বহু লোকে ফুৰিবলৈও যায় আৰু এই ভূমিকম্পত ভাৰতীয় একাংশ লোকো আবদ্ধ হৈ থকাৰ সন্দেহ কৰা হৈছে এতিয়ালৈকে কিন্তু বহুখিনি তথ্য উদ্ধাৰ হোৱা নাই পৰৱৰ্তী সময়ত যি তথ্য আহে আমি আপোনালোকক জনাই থাকিম আঠ বছৰৰ বিৰতি আৰু তাৰ পাছতে পুনৰ বৰ ভূঁইকপ নেপালৰ খবৰ এয়া ইতিমধ্যে বৰ ভূঁইকপৰ সকলো বাৰ্তা আপোনালোকে আমাৰ জৰিয়তে লাভ কৰিছে এই বৰ ভূঁইকপতে নিহতৰ সংখ্যা বৰ্তমানলৈকে 140 লৈ বৃদ্ধি পাইছে কিন্তু পৰৱৰ্তী সময়ত নিহতৰ সংখ্যা আৰু অধিক বৃদ্ধি পাব একে আহাৰতেই পোনপটীয়াকৈ সংখ্যাটো এই মুহূৰ্তত কব পৰা অৱস্থাত নাই প্ৰতি মুহূৰ্ততেই নিহতৰ সংখ্যা বৃদ্ধি পাই গৈ আছে দুৰ্ভাগ্যজনক ঘটনা আজিৰ পৰা 8 বছৰ পূৰ্বেও নেপালত বৰ ভূঁইকপ হৈছিল তেতিয়াও হাজাৰ হাজাৰ লোকৰ মৃত্যু হৈছিল আৰু এইবাৰ এই বৰ ভূঁইকপে আকৌ এবাৰ কঁপনি সৃষ্টি কৰিছে উদ্ধাৰ অভিযান পূৰ্ণগতিত চলি আছে কিন্তু এতিয়াও বহু লোকক উদ্ধাৰ কৰিব পৰা যোৱা নাই ভূকম্পনত বিধ্বস্ত হৈ পৰিল নেপাল থানবান হৈ পৰিল অট্টালিকাবোৰ যিহেতু এখন পাহাৰীয়া দেশ নেপাল আৰু তাত অট্টালিকাবোৰ নিৰ্মাণ কৰোঁতে ভূমিকম্প প্ৰতিৰোধী যিখিনি ব্যৱস্থা ল'ব লাগে সেইখিনি ল'ব পৰা নাযায় কাৰণ পাহাৰৰ তলত শিল আছে সেই শিলৰ বাবে যি ভূমিকম্প প্ৰতিৰোধী ব্যৱস্থা আছে বিশেষকৈ অট্টালিকাবোৰ নিৰ্মাণ কৰাৰ সময়ত তললৈ বা তললৈকে যিখিনি খনন প্ৰক্ৰিয়া চলাই অট্টালিকা নিৰ্মাণ কৰিব লাগে সেইখিনি কৰা নহয় সেয়েহে 2015 চনৰ ভূমিকম্পৰ সময়তো তেনেধৰণৰ এক অৱস্থা দেখিবলৈ পাইছিলোঁ সেই অট্টালিকাবোৰ থানবান হৈ পৰিছিল তাজপাতৰ দৰে খহি পৰিছিল আৰু তাৰ ফলত মৃতকৰ সংখ্যা বৃদ্ধি পাইছিল এইবাৰো একেই হৈছে এতিয়াও বহু থুনুকা অট্টালিকা তাত আছে সেইবোৰ অট্টালিকা খহি পৰাৰ ফলত এনেধৰণে মৃতকৰ সংখ্যা এতিয়া প্ৰতিপল বৃদ্ধি পাই গৈ আছে এইখিনি সময়ছোৱাত সাধাৰণতে ভাৰতীয় বহু লোকে নেপালত গৈ বাহৰ পাতে গৈ চকুৰ অস্ত্ৰোপচাৰ বা আন আন কিছু কামৰ বাবে নেপাললৈ যায় বহু লোকে ফুৰিবলৈও যায় আৰু এই ভূমিকম্পত ভাৰতীয় একাংশ লোকো আবদ্ধ হৈ থকাৰ সন্দেহ কৰা হৈছে এতিয়ালৈকে কিন্তু বহুখিনি তথ্য উদ্ধাৰ হোৱা নাই পৰৱৰ্তী সময়ত যি তথ্য আহে আমি আপোনালোকক জনাই থাকিম